নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, জ্ঞান হাই ভিডিঅ' চেনেলৰ অন্য এটা ভিডিঅ'ত তোমালোকক আন্তৰিক স্বাগতম জনাইছোঁ। আৰু আজি এই ভিডিঅ'ত দশম শ্ৰেণীৰ বিজ্ঞানৰ সপ্তম পাঠ নিয়ন্ত্ৰণ আৰু সমন্বয়ৰ কিছুমান এম চি কিউ তোমালোকৰ মাজলৈ লৈ আহিছোঁ। এক নম্বৰতে আছে, এটা নিউৰণৰ পৰা তাৰ পৰৱৰ্তী নিউৰণলৈ কোনো বাৰ্তা কি উপায়েৰে সঞ্চালিত কৰা হয় বা সঞ্চালিত হয়। ইয়াত অপশ্যনত আছে ৰাসায়নিক পদাৰ্থ, চুম্বকীয় প্ৰেৰণা, তাপ, বৈদ্যুতিক প্ৰেৰণা। তো ইয়াৰ উত্তৰটো হৈছে অপশ্যন ক, ৰাসায়নিক পদাৰ্থ। দুই নম্বৰত আছে, নিউৰণৰ কোনটো অংশই পৰিৱেশৰ পৰা বিভিন্ন তথ্য আহৰণ কৰে। একজন কোষদেহ, মায়েলিন আৱৰণী, ডেনড্ৰাইট। তো ইয়াৰ উত্তৰটো হৈছে ডেনড্ৰাইট। তিনি নম্বৰত আছে, বৈদ্যুতিক প্ৰেৰণাই তলত উল্লেখ কৰা নিউৰণৰ কোনটো অংশত ৰাসায়নিক সংকেতলৈ পৰিৱৰ্তিত হয়। ডেনড্ৰাইট, কোষদেহ, একজন মায়েলিন আৱৰণী। তো ইয়াৰ উত্তৰটো হৈছে অপশ্যন গ, একজন। চাৰি নম্বৰত আছে, তলত উল্লেখ কৰা কোনটো অংশত প্ৰতীপ ধনু গঠন হয়। মেৰুদণ্ড, স্নায়ু, মস্তিষ্ক, স্নায়ুৰজু। ইয়াৰ উত্তৰটো হৈছে স্নায়ুৰজু। পাঁচ নম্বৰ আছে, আমাৰ শৰীৰৰ মুখ্য সমন্বয় সাধনকাৰী কেন্দ্ৰ কি। স্নায়ুৰজু, নিউৰণ, স্নায়ু, মস্তিষ্ক। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে মস্তিষ্ক। ছয় নম্বৰ আছে, ভোক লাগিলে লালটি ক্ষৰণ হোৱাক দেজ ক্ৰিয়া বোলে। প্ৰতীপ ক্ৰিয়া, ঐচ্ছিক ক্ৰিয়া, হৃদক্ৰিয়া, অনৈচ্ছিক ক্ৰিয়া। ইয়াৰ উত্তৰটো হৈছে অপশ্যন ক, প্ৰতীপ ক্ৰিয়া। সাত নম্বৰত আছে, দেজ তন্ত্ৰ মস্তিষ্ক আৰু স্নায়ুৰজুৰ দ্বাৰা গঠিত হয়। স্বয়ংক্ৰিয় স্নায়ু, কেন্দ্ৰীয় স্নায়ু, প্ৰান্তীয় স্নায়ু, অন্তঃস্ৰাৱী। তো ইয়াৰ উত্তৰটো হৈছে কেন্দ্ৰীয় স্নায়ুতন্ত্ৰ। আঠ নম্বৰত আছে, তলত উল্লেখ কৰা কোনটো নামেৰে আমাৰ হঠাতে হোৱা ক্ৰিয়াসমূহ সম্পাদন কৰাত সহায় কৰা স্নায়ুৰজুত গঠন হোৱা অন্তৰ্বাসী আৰু বৰ্হিবাসী স্নায়ুৰ মাজত সংযোজক জনা যায়। প্ৰতীপ ধনু, প্ৰান্তীয় স্নায়ুতন্ত্ৰ, স্নায়ুতন্ত্ৰ, প্ৰতীপ ক্ৰিয়া। তো ইয়াৰ উত্তৰটো হৈছে অপশ্যন ক, প্ৰতীপ ধনু। ন নম্বৰত আছে, তলত উল্লেখ কৰা কোনবিধ তন্ত্ৰয়ে কেন্দ্ৰীয় স্নায়ুতন্ত্ৰ আৰু শৰীৰৰ আন আন অংশৰ মাজত সংযোগ স্থাপন কৰে। অন্তঃস্ৰাৱী তন্ত্ৰ, ৰেচন তন্ত্ৰ, স্বয়ংক্ৰিয় তন্ত্ৰ, প্ৰান্তীয় তন্ত্ৰ। তো ইয়াৰ উত্তৰটো হৈছে প্ৰান্তীয় স্নায়ুতন্ত্ৰ। দহ নম্বৰ আছে, মানুহৰ মস্তিষ্কৰ মুখ্য চিন্তা কৰা অংশ কি। প্ৰমস্তিষ্ক, মেডুলা, মধ্য মস্তিষ্ক, চেৰিবেলাম। তো ইয়াৰ উত্তৰটো হৈছে অপশ্যন ক, প্ৰমস্তিষ্ক। এঘাৰ নম্বৰ আছে, মস্তিষ্কৰ কোন অংশই স্পৰ্শ, গোন্ধ, সোৱাদ আৰু দৃষ্টিৰ সংবেদন গ্ৰহণ কৰে। মেডুলা, প্ৰমস্তিষ্ক, মধ্য মস্তিষ্ক, চেৰিবেলাম। ইয়াৰ উত্তৰটো হৈছে অপশ্যন খ, প্ৰমস্তিষ্ক। বাৰ নম্বৰ আছে, তলত উল্লেখ কৰা কোনটো অংশই ঐচ্ছিক ক্ৰিয়া নিয়ন্ত্ৰণ কৰে। স্নায়ুৰজু, মধ্য মস্তিষ্ক, পশ্চাদ মস্তিষ্ক, প্ৰমস্তিষ্ক। ইয়াৰ উত্তৰটো হৈছে অপশ্যন ঘ, প্ৰমস্তিষ্ক। তেৰ নম্বৰত আছে, তলত উল্লেখ কৰা মস্তিষ্কৰ কোনটো অংশয়ে ৰক্তচাপ আৰু বমি কৰাৰ দৰে অনৈচ্ছিক ক্ৰিয়া নিয়ন্ত্ৰণ কৰে। প্ৰমস্তিষ্ক, মধ্য মস্তিষ্ক, চেৰিপেলাম, মেডুলা। ইয়াত তোমালোকৰ অপশ্যনটো থাকি গ'ল। তো ইয়াৰ উত্তৰটো হৈছে অপশ্যন খ, মেডুলা। চৈধ্য নম্বৰত আছে, পৰিৱেশৰ কোনো পৰিৱৰ্তনৰ বিপৰীতে আমাৰ শৰীৰত হোৱা তাৎক্ষণিক ক্ৰিয়া হ'ল ঐচ্ছিক ক্ৰিয়া, অনৈচ্ছিক ক্ৰিয়া, স্বতঃস্ফূত ক্ৰিয়া, প্ৰতীপ ক্ৰিয়া। তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ঘ, প্ৰতীপ ক্ৰিয়া। পোন্ধৰ নম্বৰত আছে, তলত উল্লেখ কৰা কোনবিধ উদ্ভিদৰ বৃদ্ধি নিৰ্ভৰশীল চলন নহয়। সংবেদনশীল উদ্ভিদৰ পাত জয় পৰে। কান্ধৰ ঊৰ্ধমুখী চলন, পোহৰৰ দিশত কান্ধ বেঁকা হোৱা, পানীৰ দিশলৈ শিপা বেঁকা হোৱা। তো ইয়াৰ উত্তৰটো হৈছে অপশ্যন ক, সংবেদনশীল উদ্ভিদৰ পাত জয় পৰা। তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল, যদি ভিডিঅ'টো চাই ভাল লাগিছে এটা লাইক কৰিবা, শ্বেয়াৰ কৰি দিবা, আৰু যদি চেনেলটোত প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছা তেনেহ'লে চেনেল ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিবা। ধন্যবাদ।